নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক আমাৰ হৈতে আজি উপস্থিত আছে এজন বিশেষ অতিথি তেওঁৰ নামটো হৈছে অজয় মেধি তেওঁ চিকিৎসা বিজ্ঞানৰ ছাত্ৰ অন্তিমটো বৰ্ষৰ ছাত্ৰ আৰু তেওঁ চিকিৎসা বিজ্ঞানৰ শিক্ষা গ্ৰহণ কৰি আছে ঢাকা বাংলাদেশৰ ঢাকাৰ এখন চিকিৎসা মহাবিদ্যালয়ত আৰু তেওঁ ঢাকা এৰিবলগীয়া হৈছিল ঢাকাত যেতিয়া আন্দোলনৰ সৃষ্টি হৈছিল তেতিয়া ঢাকা এৰি তেওঁ অসমলৈ আহি গুৱাহাটীত তেওঁ ঘৰ গুৱাহাটীৰ নিবাসী অসমলৈ আহিছিল পুনৰ তেওঁ যোৱাৰ পৰিকল্পনা কৰিছে তেওঁৰ পৰা জানিব বিচাৰিম অজয় প্ৰথমতে স্বাগতম জনাইছোঁ আপোনাক নমস্কাৰ প্ৰথম প্ৰশ্নটো আপুনি ঢাকাত বা বাংলাদেশত মেডিকেল পঢ়িবলৈ কিয় গ'ল প্ৰথম কথাটো কাৰণ ইয়াতে আমাৰ নীট এক্সামো দিছিলোঁ এই টাইমত বাট অলপ মাৰ্কছৰ কাৰণে জেনেৰেল হয় বা সেইকাৰণে নহ'ল তাৰপিছত ইণ্ডিয়াতো চাইছিলোঁ বাট ইণ্ডিয়াৰ যিহেতু আমি চবেই জানো যে ইণ্ডিয়াৰ আপোনাৰ কোৰ্চৰ যোনটো আপোনাৰ পেকেজটো এইটো আমাৰ মিডিল ক্লাছ মানুহৰ কাৰণে অলপ বেছি হৈ যায় ইণ্ডিয়া মানে ক'ত বেংগালোৰ জাতীয় হয় বেংগালোৰ বা মই এনেকুৱা গৈছিলোঁ আপোনাৰ মুম্বাই পিনে গৈছিলোঁ অলপ তাৰপিছত চোৱাৰ পিছত আকৌ এবাৰ বছৰ এটা বছৰ ড্ৰপ দি কিনে মই চালোঁ যে আৰু হয় নেকি এবাৰ যদি মাৰ্কছখিনি অলপ বঢ়াব পাৰোঁ কিন্তু সেই আপোনাৰ কাট অফটোতো প্ৰত্যেক বছৰে বাঢ়ি হৈ আছে তাৰপিছত মোৰ ফ্ৰেণ্ড এজনী আমাৰ গুৰুমাই গুৰুকুলৰ পৰা পাছড আউট মোৰ ফ্ৰেণ্ড এজনী ঢাকাত অলৰেডি তাই পঢ়ি আছিল তাইৰ থ্ৰ দিয়ে ঢাকাৰ কথাটো গম পালোঁ বাংলাদেশৰ কথাটো তাইৰ থ্ৰ দিয়ে মই এনেকৈ ল'লোঁ এডমিশ্যনটো ল'লোঁ তাতে তেনেকুৱা এতিয়া মোক এটা কথা কওক বেংগালোৰত আপোনাৰ ব্যক্তিগত খণ্ডৰ প্ৰাইভেট মেডিকেল কলেজত শিক্ষা গ্ৰহণ কৰিবলৈ পইচা বেছি প্ৰয়োজন ডিফাৰেঞ্চটো কিমান ঢাকাত আপুনি এম বি বি এছ পাঁচ বছৰ কিমানত শেষ কৰিব আৰু বেংগালোৰত কিমান ঢাকাত এৰাউণ্ড আপোনাৰ ভাল কলেজ বা আপোনাৰ 50 লাখৰ ওচৰা ওচৰি হৈ যায় আৰু আপোনাৰ ইণ্ডিয়াত কৰিলে আপোনাৰ এৰাউণ্ড 1 কৰোৰ বা 1.5 কৰোৰ আৰামছে গুচি যায় ডেৰ কোটি ভাৰতবৰ্ষত ব্যক্তিগত খণ্ডৰ আৰু ঢাকাত 45 লাখমানত হৈ যায় গতিকে সেইকাৰণে আপুনি ঢাকা যাব বিচাৰে ঢাকা ষ্টুডেণ্টখিনিয়ে প্ৰেফাৰ কৰে আপোনাৰ কলেজখনৰ নাম কি মোৰ কলেজৰ নাম ডক্টৰ চিৰাজুল ইছলাম মেডিকেল কলেজ ডক্টৰ চিৰাজুল ইছলাম মেডিকেল কলেজ অসমৰ আপুনি কিমান আছে ষ্টুডেণ্ট আমি আমাৰ প্ৰায় 40 জন ষ্টুডেণ্ট আমি আছোঁ 40 জন ষ্টুডেণ্টে আপোনালোকে সেই চিকিৎসা মহাবিদ্যালয়খন পঢ়ি আছে এতিয়া বাংলাদেশলৈ যিবোৰ চিকিৎসা মহাবিদ্যালয়লৈ যায় সেইবোৰ ব্যক্তিগত খণ্ডৰ নে চৰকাৰী ব্যক্তিগত খণ্ডৰ হয় আৰু বাকী তাৰ কওকচোন চিকিৎসা ব্যৱস্থাটো কেনেকুৱা বা আপোনালোকৰ স্কোপ কিমান বা আপোনালোকে তাত চিকিৎসা বিজ্ঞানৰ অধ্যয়ন কৰাৰ পিছত ভাৰতবৰ্ষতো এটা পৰীক্ষা দিব লাগিব তাৰপিছত আপোনালোকে প্ৰেক্টিচ কৰিব পাৰিব গোটেই প্ৰক্ৰিয়াটো কেনেকুৱা আপোনাৰ আমাৰ কোৰ্চটো হ'ল 5 ইয়াৰ্ছৰ হয় ভাৰতবৰ্ষৰ নিচিনা ভাৰতবৰ্ষ আপোনাৰ 4.5 মানে 4.5 বছৰ হয় প্লাছ 1 ইয়াৰ ইণ্টাৰ্ণশ্বিপ এতিয়া আমাৰ তাতে 5 ইয়াৰ্ছ আমাৰ অকল মেডিকেলৰ কোৰ্চটো আমাৰ ডিউৰেশ্যনটো খতম কৰাৰ পিছত আমি ইণ্ডিয়াত আহি এফ এম জি নামৰ এক্সাম দিব লাগে স্ক্ৰিনিং টেষ্ট সেইটোত পাছ কৰাৰ পিছত আমাৰ ইয়াতে আমি ইণ্টাৰ্ণশ্বিপ কৰিব পাৰোঁ বা এতিয়া নতুন ৰুল এটাও আহিছে যে ষ্টুডেণ্টবোৰৰ আপোনাৰ তাতেও এবছৰ ইণ্টাৰ্ণশ্বিপ কৰিব লাগিব ইয়াতেও এবছৰ কৰিব লাগিব মানে 5+1 আমাৰ এতিয়া 5+1 ইণ্ডিয়াত আহি আমাৰ এবছৰ ইণ্টাৰ্ণশ্বিপ কৰিব লগা আছিল তাহাঁতৰ কিন্তু 2 বছৰ ইণ্টাৰ্ণশ্বিপ কৰিব লাগিব এবছৰ তাত এবছৰ ইয়াত এতিয়া আপুনি বাংলাদেশত এম বি বি এছ শেষ কৰাৰ পিছত ইণ্টাৰ্ণশ্বিপ এবছৰ কৰিব লাগিব মই ইণ্ডিয়াত আহি কৰিম কাৰণ মই আগতে যোৱাটো আপোনাৰ 2022ৰ পৰা এটা বেলেগ ৰুল আহি গৈছে আমাৰ ইণ্ডিয়াৰ এম চি আইৰ আণ্ডাৰত 2 বছৰ ইণ্টাৰ্ণশ্বিপ এবছৰ তাত এবছৰ আমাৰ ইয়াতে এতিয়া দেখা পোৱা যায় বিভিন্ন বিদেশলৈ চিকিৎসা বিজ্ঞান পঢ়িবলৈ ভাৰতবৰ্ষৰ ল'ৰা ছোৱালীবোৰ অসমৰ যায় ইউক্ৰেইনত দেখিছিলোঁ বহুত গৈছিলে তাৰ আগতে চাইনা গৈছিলে ৰাছিয়ালৈ যায় বা সেই দেশবোৰলৈ যায় পাৰ্থক্য কেনেকুৱা ইউক্ৰেইনত পঢ়িলে কি কি অসুবিধা বা বাংলাদেশত পঢ়িলে কি কি সুবিধা ইউক্ৰেইন বা ৰাছিয়াত প্ৰথম কথাটো হ'ল লেংগুৱেজ বা আপোনাৰ সেইবোৰ হ'ল অলপ টেম্পাৰেট কাণ্ট্ৰি মানে আপোনাৰ ঠাণ্ডা বেছি অৱশ্যে তাৰে আপোনাৰ ডিজিজ বা তাৰে মেডিচিনবোৰ চব বেলেগ হৈ যায় কিন্তু ঢাকা বা আমাৰ বাংলাদেশ আমাৰ ইণ্ডিয়াৰ নিচিনাই গৰম আপোনাৰ সেই হয় আপোনাৰ ট্ৰপিকেল এৰিয়া হয় তো সেইটো কাৰণে আমাৰ মেডিচিন বা আপোনাৰ বেমাৰবোৰ চব একে হয় আমাৰ বা আমি কিতাপবোৰো আমি ছেম আপোনাৰ ৰাইটাৰবোৰো আমি ফ'ল' কৰোঁ তো সেইটো কাৰণে আমাৰ সুবিধাটো বেছি হয় আৰু লগতে 5% যোনটো এফ এম জিৰ সেইটো আমাৰ বাংলাদেশৰ ষ্টুডেণ্টবোৰৰ বাকীবোৰৰ কম্পেৰিজনত চাই আমাৰ ভাল হয় আৰু প্ৰেক্টিকেল পঢ়াটো তাতে ভাল হয় প্ৰেক্টিকেল পঢ়াটো 5% মানে বাংলাদেশত পঢ়ি অহা ল'ৰা ছোৱালীখিনিয়ে সহজতে এই পৰীক্ষাটো এণ্ট্ৰি লেভেলৰ পৰীক্ষাটো ক্লিয়াৰ কৰিব পাৰে এতিয়া আপুনি দীৰ্ঘদিনে বাংলাদেশত আছিলে 5 বছৰ বাংলাদেশত আছিলে অতি সম্প্ৰতি বাংলাদেশৰ ৰাজনৈতিক কিছু দৃশ্যবোৰ আমি দেখা পাইছোঁ বাংলাদেশৰ গতিকে বাংলাদেশত আপুনি যেতিয়া 5 বছৰ আছিলে তাৰ সমাজখন কেনেকুৱা বা কি কি সুবিধা অসুবিধা সেই বিষয়ে কিছু জানিব বিচাৰিম সমাজখন এতিয়া আমি অসমৰ ষ্টুডেণ্ট বা ইণ্ডিয়াৰ তাৰ মানুহবোৰ তাৰে ৱেলকামিং হয় বেয়া নহয় আৰু বা আমিতো আছোঁ বা 5 ইয়াৰ্ছ এতিয়া থাকি কিনে আমি বেয়া পোৱা নাই বা আমাৰ কালচাৰটো বৰ বেছি আপোনাৰ ডিফাৰেঞ্চ নহয় নামবোৰ বেলেগ বেলেগ যেনেকৈ আমি বিহু পালন কৰোঁ তাতেও তেনেকৈ আমাৰ ইয়াতে বহাগ বিহু হয় তাতে বৈশাখী হয় তে কালচাৰটো তাতে ৱেলকামিং হয় বা আমিও তাতে সেই আমি এডাপ্ট কৰিব পাৰোঁ আমাৰ অসমৰ ষ্টুডেণ্টবোৰে আৰু তেনেকুৱা বিশেষ এটা অসুবিধা পোৱা নাই বা তাৰে পলিটিক্স লৈ আমাৰ ইমান পলিটিক্সত তাতে ইমান সেই নাই কাৰণ আমি তাতে পঢ়িব গৈছোঁ
বাস আমাৰ হেখিনি আৰু এটা 16 তাৰিখে আপোনালোক যাব সকলো গিতখিনি আপুনি সংবাদ মাধ্যমত দেখিছে প্ৰধানমন্ত্রী গৰাকীয়ে পলায়ন কৰিবলগীয়া হল আৰু ছাত্রসকলে আন্দোলন কৰিছিলে তে আপোনালোকক যে 16 তাৰিখে পুনৰ ঢাকা যাব বিচাৰিছে ও নিৰাপত্তাৰ দিশটো আপুনি চালিজৰে চাইছেন নে নিৰাপত্তাৰ দিশটো হয় আপোনাৰ কাৰণ কলেজ বৰ্ডিটা খুলি দিছে আৰু লগতে আজি তাহাতৰ ইন্টাৰিম গভৰ্ণমেণ্ট এখন ফৰ্ম কৰি দিব তাৰ পিছত নিৰাপত্তাটো ভাবু যে সুৰক্ষিত থাকিম আমি কাৰণ আপোনাৰ আমাৰ কলেজৰ মেইন ইটো আপোনাৰ যোনটো এই ৰেছপন্সিবিলিটি আমাৰ কলেজৰে লব বা আমাৰ হোষ্টেলবোৰ আছে আমাৰ হোষ্টেলবোৰটো আমাৰ যেতিয়া প্ৰটেষ্ট চলি আছিল তেতিয়া আমি সেফ আছিলোঁ যদিও কাৰণ আমাৰটো প্ৰাইভেট কলেজ আৰু যোনবাৰ প্ৰটেষ্ট হয় এইবোৰটো আমাৰ গভৰ্ণমেণ্ট কলেজত বেছি হয় তে আমাৰ এইটো সাইডৰ পৰা চালে আমি সেফ আছোঁ বৰ্তমান বা আমি চাম আৰু এতিয়া 16 তাৰিখে যাম বুলি ভাবিছোঁ যদি আপোনাৰ আমি চিটুৱেশ্যনটো চাম এতিয়া হাতত এতিয়া এসপ্তাহ আছে ইণ্ডিয়ান এম্বেচিয়ে কি পৰামৰ্শ দিছে ইণ্ডিয়ান এম্বেচিয়ে আপোনাৰ কলেজে 7-10 ডেজ তোমালোকে ৰখি দিয়া চোৱা চিটুৱেশ্যনটো কলেজ যদি যাব দিছে তোমালোকে এবাৰ চাই লোৱা নিজে যদি ভাল দেখা বা আমিওতো দিম তোমালোকে এডভাইজৰি দিম সেইটো হিচাপত তোমালোকে গুচি যাবা সেইটো হিচাপত এডভাইজৰি দিব সেইটো হিচাপত যাব কৈছে বাকী যদি আপোনাক সুধো ভাৰতবৰ্ষৰ প্ৰতি অসমৰ প্ৰতি আপোনাৰ সহপাঠীসমূহ যিসমূহ স্থানীয় ঢাকাৰ বা বাংলাদেশৰ তেওঁলোকৰ ধাৰণা কি কেতিয়াবা আপোনাৰ লগত অসমলৈ আহিছে বা মোৰ ফ্ৰেণ্ডবোৰো আহিছে বা আগলৈও অহাৰ তাহাঁতৰ পৰিকল্পনা আছে বা তাহাঁতৰ কিছুমানৰ আপোনাৰ পাছপৰ্ট হোৱা নাই বা ভিছাৰ অসুবিধা সেইকাৰণে আহিব পৰা নাই বাট তাৰে মানুহবোৰ আমাৰ অসমৰ মানুহক মানে কি ভাল নজৰ দি চায় বা আমাৰ বহুত ৱেলকামিং হয় আমাৰ অসমৰ মানুহৰ কাৰণে বেছি এটা মানে তাহাঁতৰ এটা চফ্ট কৰ্ণাৰ এটা আছে হয় অসমৰ মানুহখিনিৰ কাৰণে চফ্ট কৰ্ণাৰ আছে আৰু বাকী যদি যিখিনি আপোনাৰ ক'ব পৰা পৰ্যায়ত আছে ৰাজনীতিৰ কথা শুনো ছাত্ৰসকল বা সমাজখন ৰাজনীতিৰ সৈতে খুব বেছিকৈ জড়িত নেকি এজ কম্পেয়াৰ টু ইণ্ডিয়া হয় তাতে আপোনাৰ প্ৰাইভেট বা গভৰ্ণমেণ্ট কলেজ চবতে আপোনাৰ এইটো অলপ তাতে থাকে অলপ মানে পলিটিক্সৰ প্ৰতি অলপ এইটো থাকে আৰু তেওঁলোক বেছিকৈ জড়িত হয় যদিহে কোনোবা যিসকল ছাত্ৰ ছাত্ৰীয়ে বাংলাদেশত চিকিৎসা বিজ্ঞানৰ শিক্ষা গ্ৰহণ কৰিব বিচাৰিছে কিবা এডভাইচ দিব বিচাৰিব নেকি এডভাইচ মানে কি যদি আপোনাৰ ইয়াতে যদি হোৱা নাই মই ভাবোঁ যে ড্ৰপ লোৱাতছে যদি আপোনাৰ মাৰ্কটো যদি আপোনাৰ অকণমান মাৰ্কৰ কাৰণে যদি হোৱা নাই বা আপোনাৰ 10-20 মাৰ্কৰ কাৰণে যদি হোৱা নাই এবছৰ ট্ৰাই দিয়ক কিন্তু আপোনাৰ দুবছৰ ড্ৰপ কেতিয়াও ল'ব নালাগে ময়ো দুবছৰ ড্ৰপ লৈছিলোঁ বা তাৰপিছত বহুত তেনেকুৱা ইচ্ছা ময়ো দেখিছোঁ বা ফ্ৰেণ্ডো দেখিছোঁ বহুতো মাৰ্কটো কমি আহে তো সেইকাৰণে যদি ফাইনেন্সিয়েলি যদি আপোনাৰ আছে যদি এইখিনি ষ্ট্ৰেংথ যদি আছে থকাৰ মই ভাবোঁ বেষ্ট অপশ্যন হয় পঢ়াৰ কাৰণে মেডিকেল পঢ়াৰ কাৰণে থকা বেষ্ট অপশ্যন আৰু নীটত কিমান তেওঁলোকৰ এডমিশ্যনটো কি নীটৰ ভিত্তিত হয় নীটৰ আপোনাৰ অকল কোৱালিফিকেশ্যন যোনটো আপোনাৰ মাৰ্কছ 100 কিমান মই ডাইৰেক্ট ক'ব নোৱাৰিম 140-130 এনেকুৱা কিবা এটা কিমানখিনি পালে তাহাঁতে তাতে কোৱালিফাই তাতে কোৱালিফাই কৰি দিয়ে আৰু ইয়াতে চাগৈ চৰকাৰী কলেজসমূহত পাবলৈ 600ৰ ওপৰ মাৰ্কছ লাগে আৰু ইয়াতে বেংগালোৰ এখন প্ৰাইভেটত পাবলৈ কিমান নীটৰ কিমান কোৱালি তাহাঁতৰতো এতিয়া আপোনাৰ এইটো মই এতিয়া ক'ব নোৱাৰিম মোৰ টাইমত আপোনাৰ যিমান ভাল মাৰ্ক হয় আপোনাৰ সিমান কনচেশ্যন পায় হয় ফিছৰ এইটোত তাতে মেনেজমেণ্ট কোটা দিওঁ মেনেজমেণ্ট কোটাবোৰ তাতে বহুত বেছিকৈ টকাবোৰ লয় কিন্তু আপোনাৰ সেই মাৰ্ক লৈ এতিয়া আপোনাৰ বিদ্যা কলেজখনত অসমৰ 40জনমান আছে বাকী ঢাকাৰ অন্য মেডিকেল কলেজত বা বাংলাদেশৰ অন্য ঢাকাৰ বাদে বাকী চট্টগ্ৰাম বা অন্য জেগাৰ মেডিকেল কলেজ আছে বগুৰাত আছে তেনেকৈ আপোনাৰ বা ৰাজশাহী অসমৰ কিছুমান চবতে আছে চিলেটৰ কলেজবোৰতো অসমৰ কিছুমান বহুত আছে চিলেটৰ কলেজবোৰতো অসমৰ ষ্টুডেণ্ট বহুত আছে গতিকে এতিয়া আপুনি যোৱাৰ পৰিকল্পনা কৰিছে 16 তাৰিখে হয় 16 তাৰিখে আপুনি ভাবিছে উপলব্ধি কৰিছে সুৰক্ষিত হৈ থাকিব বা স্থানীয় কলেজ প্ৰশাসনে সুৰক্ষা প্ৰদান কৰিব সেয়া আছিল অজয় মেধি আমাৰ সৈতে কিছু খন্তেক সময়ৰ কাৰণে সংযুক্ত হ'ল তেওঁৱেই নহয় তেওঁৰ সদৃশ আৰু 40জনে ঢাকাত তেওঁৰ কলেজখনত উচ্চ শিক্ষা চিকিৎসা বিজ্ঞানৰ শিক্ষা লৈ আছে বাংলাদেশৰ সেই পৰিস্থিতিৰ কাৰণে তেওঁ অসমলৈ আহিবলগীয়া হ'ল কিছুদিনৰ কাৰণে কিন্তু তেওঁ অহা 16 তাৰিখে ঘূৰি যাব ঢাকাৰ যি প্ৰশাসন বা তেওঁলোক যাৰ সৈতে কানেক্ট হৈ আছে তেওঁলোকে প্ৰতিশ্ৰুতি দিছে নিৰাপদ ৰূপত তেওঁলোক ঢাকাত থাকিব পাৰিব আৰু চিকিৎসা বিজ্ঞানৰ শিক্ষা তেওঁলোকে আগুৱাই লৈ যাব পাৰিব আমিও শুভেচ্ছা জনাইছোঁ অজয় মেধিক আৰু ছেফলি থাকিবলৈ নিৰাপদ হৈ থাকিবলৈ তেওঁক কৈছোঁ কেয়াৰফুলি থাকিবলৈ কৈছোঁ আমাৰ সৈতে এইখিনি সময় দিয়াৰ কাৰণে আমাৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে অজয় ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয় দৰ্শক ধন্যবাদ